বানৰ পূৰ্বে প্ৰাণচলাস হৈ উঠিছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। বন্যজন্তুৰ নয়নাভিৰাম দৃশ্যাৱলীয়ে বিনন্দীয়া ৰূপ দিছে কাজিৰঙাক। বাৰিষাৰ আগমনৰ লগে লগে কাজিৰঙাৰ গছ লতা তৃণভূমিত এতিয়া সেউজীয়াৰ সমাহাৰ ঘটিছে। কোমল সেউজীয়া ঘাঁহ বনৰ মাজত আপোন পাহৰা হৈ বিচৰণ কৰিছে উদ্যানখনৰ জীৱকুলে। ইফালে উদ্যানখনৰ কহৰা বনাঞ্চলত অসম গৌৰৱ এহেঙীয়াৰ লেটি লোৱাৰ বিশেষ দৃশ্যাৱলী বন্দী হৈছে কেমেৰাত। উল্লেখ্য যে হিট তাপ নিয়ন্ত্ৰণৰ বাবে গড়ে লেটি লয়, আনহাতে গড়ে নিজৰ শৰীৰটোক পোক পতংগৰ পৰা ৰক্ষা কৰিবলৈও পানী বা বোকাত লেটি লয়। একেলগে 11টাকৈও অধিক গড়ে লেটি লোৱাৰ মনোৰম দৃশ্য উপভোগ কৰি আপ্লুত হৈ পৰে বনকৰ্মীসকলো। আচলতে এয়াই কাজিৰঙা। কাজিৰঙা আমাৰ যেনেকৈ কাজিৰঙাত আমাৰ দুটা ছিজন বুলি সকলোৱে কোৱা কয়, এটা পৰ্যটকৰ বাবে আৰু এটা হৈছে পৰ্যটকৰ বাবে নহয়। আৰু সেই পৰ্যটকৰ বাবে যেতিয়াই নহয় তেতিয়াই আচলতে জীৱ জন্তুবিলাক সকলোৱে প্ৰাণচঞ্চলা হৈ উঠে। তাৰমানে কথাটো এনেকুৱা, আমি এনেদৰে ভাবিব পাৰোঁ, আপুনি কোৱাৰ দৰে আমি বানপানীৰ এতিয়া সম্ভাৱ্য বানপানীৰ আগমন ঘটিছে, সেই বানপানীৰ লগত সহৱস্থান কৰে আৰু যেতিয়া বানপানী অতি ডাঙৰকৈ আহে তেতিয়াই আচলতে জীৱ জন্তুবিলাক ওখ মানে ঠাই বিচাৰি তেওঁলোক তাৰ পৰা বেলেগ জেগালৈ যাবলৈ নিজকে প্ৰস্তুত কৰি তোলে। তো সেইকাৰণে আচলতে এই সময়কণ হৈছে তেওঁলোকৰ বাবে এক প্ৰাণচঞ্চলা সময়। আৰু আমাৰ যেনেকৈ মানুহৰ আছে ছিক্স চেন্স, ঠিক তেনেকৈ জীৱ জন্তুৰো ছিক্স চেন্স আছে, কাৰণ তেওঁলোকেও সম্ভাৱ্য বিপদৰ কথা আগতীয়াকৈ গম পাই যায়। তো এতিয়া যিহেতু তেওঁলোকৰ বাবে বিপদ অহা নাই, তেওঁলোকেও সকলো জীৱ জন্তু প্ৰায় একে জেগাতে আমি বাহিৰৰ পৰাই আমি প্ৰত্যক্ষ কৰিছোঁ। সঁচাকৈ কাজিৰঙাৰ যি শোভা, কাজিৰঙা বুলি ক'লে যিটো আবেগ অনুভূতি আমাৰ লগত জড়িত হৈ থাকে, সেই গোটেইখিনি কিন্তু আমি এতিয়া কাজিৰঙাক আমি বাহিৰত ৰৈ আমি কাজিৰঙাৰ ভিতৰৰ চৰাত আমি দেখা পাই আছোঁ। তাতে লটিকিটা লয় মানে আমাৰ এই ডিফুলৰ কিনাৰতে কিছুমান ঘুলি আছে, এই ঘুলিবিলাকৰ কিনাৰতে মানে বাগৰি চাগৰি থাকে, উঠে আকৌ ঘাঁহ খায়। পৰ্যটক আহি পেলাই আমাৰ এইখিনিতে পাৰ্কিং আছে, পাৰ্কিঙত গাড়ী ৰখাই পেলাই দেখে, তেওঁলোকে দেখি ভাল পায়, আমিও আছোঁ ইয়াতে লগতে তাহাঁতৰ লগত। আমি সেইদিনাখনতো মই 11টা পাইছিলোঁ একেলগত। হেৰি গৰম গৰমৰ কাৰণে লয় আৰু মানে এইফালে কিছুমানে দা চাহবিলাক কামৰ কাৰণে এইবিলাকে মাটি চাটি লেটি লয় সেইটো কাৰণে। কেনেকুৱা লাগে চাই? চাইতো তেতিয়া ভালে লাগে, জিলিকি থাকে আৰু মানে দূৰৰ পৰাই।